দুর্ভাগ্যবান মানে ইমান দিনে আমি টিভিয়ে সিভিয়ে নিউজত আমি দেখি আসলো আজিতো কাখতে পাই কিবা মোৰ মানে ভাষা নাই মানে কবলৈ যে ইমানে ফুটিও লাগিছে ভয়ও লাগিছে মানে কিন্তু হে আর ভাগ্য আসলে পালে লগত ঘোরানো তেখেতক ভাল লাগিলে মনটো যাতে একো এটা অসুবিধা নোহোৱাকে মেমে তেওঁ বুজাই গৈ আছে তেখেতেও ভাল মানে মানে ভাল হ'ব লাগিব আৰু মানে মেমে যিটো অলপ ক'লে তেওঁ মানে বুজি পাই যায় মানে জ্ঞানী ক'ব লাগিব মানে নাই নাই পাতা নাই পাতা আমি দেখত যে কোন নাযায় ভাল ভাল ভাষণ দিয়ে যে গম পালোঁ যে আমিও ধৰক অলপ পুৰণা হ'লোঁ যেতিয়া কিবা এটা অলপ ক'লে তেওঁ মানে ধৰক বুজি পাই যায় মানে ভাল নাই কোনো নাম মোক সুধা নাই গড় মহ বা পশু এবাৰ দল হৈ নাই দেখিছেই বাৰু হাতীও দেখিলে দাঁতাল হাতী বা মাইকী হাতী দেখিলে কিন্তু বাঘটোৰ বাহিৰে বাকী সব দেখিলে ধৰক যথেষ্ট দেখিলে জানো দাপলাং টাৱাৰলৈ গ'ল অঁ তাতে তেওঁ বাথৰুম কৰিলে তাৰপৰা সেয়া ঘূৰি আহিলে তাতে তেওঁ কৈছিলে যে মানে অলপ লেট হ'ল তেওঁ চিকিউৰিটি কৈছে যে বোলে লেট হ'ল অকণ ঘূৰিব যাব পাৰে নেকি ঘূৰি আহোঁতে যাওঁতে জেগাই জেগাই ৰখিছে ৰখিলে তেওঁ নিজেও ফটো মাৰিলে ভাল লাগিলে মানে তেওঁ বন্যপ্ৰাণী ক্ষতি তেওঁ ওচৰত হয়তো আগ্ৰহ আছিল চাগে সেইকাৰণে আজি দেখিছোঁ যে হয় দেখিছোঁ দেখিছোঁ নাই নাই তেনেকুৱা একো পোৱা নাই সেইটো আমাৰ আমাৰ কাজিৰঙা হেবিটেটৰ ওপৰতে পাতিছে মানে হয় কি কি আছে জীৱ জন্তু বা ধৰক গঁড়ৰ সংখ্যা কিমান বা বাঘ বা মহ কিবা মহ যাক দেখুৱাইছে মহ সংখ্যা এইবিলাক মই বাইদেউ কৈ বুজাই কৈছে ধুনীয়াকৈ বানপানীটো আমাৰ সেই যিটো আমাৰ ছেকেণ্ড টাৱাৰটোত মানে চিম্বল দেখুৱাইছে হেবিটেট মানে ইমানলৈকে যে বানপানী হয় কৈছে তেওঁ মোৰ ইবচা সিং হয় বহুত ভাল লাগিছে আজি যে কাজিৰঙাত আহিলে যে কাজিৰঙা আহি পেলাই এলিফেণ্ট চাফাৰী কৰিলে আমাৰ বহুত মনটো ভাল লাগিছে তেখেতে গঁড় দেখিলে হৰিণা দেখিলে হক দিয়াৰ চম দিয়াৰ দেখিলে তাৰপিছত আৰু ঘূৰিলে তাৰপিছত ফটো চটো মাৰিছে আহিছে এই গঁড়ৰ মানে অলপ আচপাছৰ ওচৰতে আৰু আছিলে ধৰক 4-5টামান আছিলে হয় মোৰ লগত আৰু কথা মানে সেয়া পিছোঁ না সুধিছে ধৰক হৰিণাকেইটাৰ নাম সুধিছে কৈছোঁ তাৰপিছত চম দিয়াৰ হক দিয়াৰ এইবোৰ সুধিছে তাৰপিছত গঁড়টো সুধিছে মেল নে ফিমেল মই কৈছোঁ মেল অঁ তাৰপিছত আৰু একো বৰ্তমান তেনেকৈ সোধা নাই আৰু নাই নামটো সুধিছে চাকৰি তাকৰি সোধা নাই নামটো সুধিছে মই কৈছোঁ ছাৰ বোলো ৰাজু গোৱালা মোৰ নাম পদন্য তাই চাইটো বহুত ভাল পাইছে বহুত ভাল পাইছে আমাৰ লগত আৰু 5টা হাতী মোৰ লগত গৈছে মুঠৰ টোটেল 6টা হাতী আমি এইটোতে গৈছিলে হয় এনেকৈ 15-20 মিনিট হয় আজি আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ কাজিৰঙা ভিজিট কৰিছে তেখেত আজি ৰাতিপুৱা ইয়াতে এলিফেণ্ট চাফাৰী কৰিছিল প্ৰদিন্য বুলি এটা হাতীৰ ওপৰত এলিফেণ্ট চাফাৰী কৰিছিল তাৰপিছত জীপ চাফাৰীও কৰিছিল আমাৰ কাজিৰঙা কহৰা ৰেঞ্জতে তেখেত দুটা চাফাৰী কৰিছিল বিগ ফাইভত আমাৰ মেইনলি ৰাইনো দেখা পাইছে তাৰপিছত মৌ হাতী দল হৰিণা বাঘটো দেখা পোৱা নাই কিন্তু বাঘৰ খোজ বিৰাট পাইছে তাত আমাৰ ৰাস্তাতে তেখেত আমাৰ দাফলাং টাৱাৰলৈকে গৈ আছিল গৈ আহিছিল এইটো তেখেতে ভাল পাইছে বুলি মই ভাবোঁ মানে আমাৰ তেনেকৈ ইণ্টাৰেকশ্যন কৰিব নোৱাৰিলোঁ তথাপি তেখেতে এইটো এক্সপিৰিয়েঞ্চ ভাল পাইছে বুলি ভাবোঁ